যুব শক্তিয়েই দেশৰ শক্তি। যুব শক্তিক পথ নিৰ্দেশনা দিবলৈ দবকাত বিশেষ উদ্যোগ। যুব শক্তি বিকাশ অভিযানৰ কৰ্মশালাত ভাগ ল'লে শ যুৱকে। দবকাৰ মৰকজুল উলুম মাদ্ৰাছা প্ৰাংগণত আয়োজিত হ'ল বিশেষ সভা। হয়, আজি যুৱকৰ হাততেই দেশৰ ভৱিষ্যত। কিন্তু বৰ্তমান যুৱ শক্তি যেন বিপথে পৰিচালিত হৈছে। মদ, ভাং, চিগাৰেট, গুটখা আদিত অভ্যস্ত যুৱ শক্তিয়ে নিজেই নিজৰ ভৱিষ্যত দুখলগা ধৰণে নিঃশেষ কৰিবলৈ লৈছে। বিপদমুখী যুৱকসকলক সঠিক পথ প্ৰদৰ্শন কৰিবলৈ তঞ্জিম মাদৰিছে কমিয়া আৰু ডিনি তালিমী বৰ্ডৰ হৈ মৌলানা আব্দুল কাদিৰ কাছিমীয়ে লৈছে বিশেষ উদ্যোগ। অসমৰ বিভিন্ন জিলাত ইতিমধ্যে কাম আৰম্ভ কৰা যুৱ শক্তি বিকাশ অভিযানৰ উদ্যোগত আজি দবকাত এক বিশেষ সভা আয়োজিত কৰা হয়। প্ৰায় 8 শতাধিক যুৱ প্ৰজন্মৰ প্ৰতিনিধিয়ে ভাগ লোৱা এই সমাৱেশত সমল ব্যক্তিৰূপে ভাগ লৈ মূল্যৱান বক্তব্য আগবঢ়াই ইছলামিক পণ্ডিত তথা জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ৰ পৰা PhD কৰা ডক্টৰ ৰাজী আহমদ কাছিমী, আজমল ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ ডক্টৰ খছৰুল ইছলাম, মৰকজুল মা আৰিফ, ফুজাইৰ সভাপতি ডক্টৰ শামসুল হক চৌধুৰী আৰু জ্ঞান সম্ভাৰৰ সম্পাদক মৌলানা আব্দুল কাদিৰ কাছিমীয়ে মানৱ জীৱন কিমান মূল্যৱান আৰু কিদৰে জীৱনটো সঠিক পথেৰে আগুৱাই নি আমি সফল হ'ব পাৰোঁ সেই বিষয়ে গুৰুত্বপূৰ্ণ বক্তব্য আগবঢ়ায়। সভাত ভাগ লোৱা আজমল ফাউণ্ডেশ্যনৰ ডাইৰেক্টৰ খছৰুল ইছলামে এইদৰে কয়। আজি সঁচাকৈ মই এই বৃহত্তৰ যুৱকা অঞ্চলৰ যুৱকসকলক লৈ পেলাই ইয়াতে যিটো প্ৰগ্ৰাম আয়োজন কৰা হৈছিলে যে যুৱ শক্তিৰ যিটো বিকাশ আৰু উপযুক্ত প্ৰয়োগ সম্পৰ্কে যে কৰ্মশালা আয়োজন কৰা হৈছে তাতে আহি পেলাই যথেষ্ট ভাল লাগিছে। আজিকালি আমি দেখা পাওঁ যে যুৱকসকল বিশেষভাৱে তেওঁলোকে মিছগাইডেড হয় বা বহুত ক্ষেত্ৰত তেওঁলোকক উপযুক্ত গাইডেঞ্চৰ অভাৱত তেওঁলোকে বিকাশ আৰাহাই ফুৰে আৰু যিসকলে সমাজক যথেষ্ট অৱদান আগবঢ়াব পাৰিলে হয় তেওঁলোকে উপযুক্ত গাইডেঞ্চৰ অভাৱত তেওঁলোকে সেইখিনি কৰিব নোৱাৰে। তো এই কথাখিনি লৈ পেলাই ইয়াতে যেতিয়া কৰ্মশালা কৰা হৈছে এইটো অত্যন্ত সময় উপযোগী হৈছে আৰু মই আশা কৰিছোঁ এই এনেকুৱা কৰ্মশালাবিলাক সকলো ঠাইত কৰাটো অত্যন্ত জৰুৰী হৈ পৰিছে। আজিকালি দেখা পাইছোঁ আমি যুৱশক্তিৰ কিছু ক্ষেত্ৰত অপপ্ৰয়োগ বুলিলে আমি ক'ব পাৰোঁ আৰু তেওঁলোকক যদি সুচাৰুৰূপে তেওঁলোকক গাইডেঞ্চ দিয়া যায়, তেওঁলোকক উপযুক্তভাৱে পৰিচালিত কৰা যায়, তেওঁলোকে নিজৰ আত্মস্বাৱলম্বী হোৱাৰ উপৰিও সমাজক যথেষ্ট অৱদান আগবঢ়াব পাৰিব। গতিকে মই এই প্ৰগ্ৰামটোত আহি পেলাই যথেষ্ট ভাল লাগিছে আৰু অলপ হ'লেও যদি মই কিবা অৱদান আগবঢ়াব পাৰিছোঁ তাৰ কাৰণে মই নিজক ধন্য মানিছোঁ। অনুষ্ঠানৰ মূল উদ্যোক্তা আব্দুল কাদিৰ কাছিমীয়ে ক'লে এইদৰে। আশা কৰাতকৈ বেছি ছাকচেছ হৈছোঁ। আমি আমন্ত্ৰণ জনাইছিলোঁ 700 যুৱকক, আশা আছিল আমাৰ 500মান আহিব, কিন্তু আজি প্ৰায় যিটো হিচাপ কিতাপ ইতিমধ্যে আমি পাইছোঁ 650ৰ ঘৰত বেছি বিৰোধী আহি উপস্থিত হৈছে। গতিকে এই ক্ষেত্ৰত আজিৰ এই বৈঠকৰ ক্ষেত্ৰত আমি 100% বেছি সফল হৈছোঁ। এইখিনি কাৰ্যসূচী যিখিনি উদ্দেশ্য আমাৰ আছিল সেই মূল উদ্দেশ্যটো হ'ল যুৱ শক্তিটো যিহেতু সমাজৰ প্ৰতিখন সমাজৰ দাৰিদ্ৰ চালিকা শক্তি আৰু কিছুমান প্ৰতিক্ৰিয়াশীল শক্তি, কিছুমান ব্যৱসায়িক গোষ্ঠীয়ে তেওঁলোকৰ অৰ্থলাভৰ কাৰণে, আৰ্থিক লাভালাভৰ কাৰণে আৰু কিছুমান প্ৰতিক্ৰিয়াশীল শক্তিয়ে তেওঁলোকৰ নিকৃষ্ট মনোভাৱ বা হীন মনোভাৱৰ কাৰণে যুৱ শক্তিটোক যিভাৱে বিপথে পৰিচালনা কৰিবলৈ গৈ আছে আৰু যুৱ উশৃংখলতা, যুৱ উন্মাদনাৰ যিটা কথা মানুহৰ মুখে মুখে প্ৰচাৰিত হৈ থাকে, যিটো কথা আমি সদায় যিকোনো ঠাইত বহি বিভিন্ন মানুহে সমালোচনা কৰা আমি দেখিবলৈ পাওঁ, শুনিবলৈ পাওঁ, আমি ভাবিছোঁ যে সমালোচনাত সমস্যাৰ সমাধান নহয়। এই যুৱকসকল আমাৰে যুৱক, আমাৰে সতিসন্তান, গতিকে এওঁলোকক আমি এটা দিক নিৰ্দেশনা দিব লাগিব। সেই হিচাপে আজি আমি এটা নিজে বিশিষ্ট অতিথিসকল আহিছে, যুৱকসকলক তেওঁলোকৰ ভৱিষ্যত জীৱনৰ পৰিকল্পনা, ভৱিষ্যতৰ জীৱনৰ উন্নতিৰ কাৰণে এটা গঠনমূলক আৰু যথেষ্ট ফলপ্ৰসূজী বিভিন্ন পৰামৰ্শ তেওঁলোকক দিয়া হৈছে। আমি আশাবাদী যে এই ক্ষেত্ৰত আমি 100% নহ'লেও গৰিষ্ঠ সংখ্যক যথেষ্ট সংখ্যক আমি সফলতা লাভ কৰিম আৰু ইয়াৰ দ্বাৰা সমাজত এটা যথেষ্ট পৰিৱৰ্তন আহিব আৰু এই প্ৰগ্ৰাম আমি ভৱিষ্যতে আগলৈ কণ্টিনিউ কৰিম। Bureau Report, Dabaka Live.